महानगरी स्टेट बैंक अफ इंडियार कर्मचारी आक्रांत करोना बंध रखा एस वि आईर फाँसी बजार सान्ध शाखा और बैंक बाहर करपक्ष एरी जाननी सकुके कर्मचारिके क्वारेन्टीन और पुनपटिया सम्प्रचार जब विचार उपस्थित आम सांबा हाफिजुर रहमान हय मंजुश्री ए मुहूर्त एक डांगर खबर बुली कब लागিব কিয়নো চিকিৎসক আৰক্ষী তথা চিকিৎসাকৰ্মী আৰু সাধাৰণ লোকৰ সমান্তৰালভাৱে এবাৰ বেংকৰ বিষয়া কৰ্মচাৰী কোভিড 19 ৰোগত আক্ৰান্ত হোৱাৰ ইতিমধ্যে তথ্য পোৱা গৈছে এই মুহূৰ্তত আমি যেহেতুকে ফাঁচি বজাত উপস্থিত আছো কেমেৰাপাৰ্চন জিতু বৰুৱা আছে জিতু বৰুৱা এই মুহূৰ্তত যদি সম্ভৱ হয় আমি নিউজ লাইভৰ দৰ্শকক দেখুৱাবৰ কাৰণে যত্ন কৰিম ফাঁচি বজাৰ ভাৰতীয় ষ্টেট বেংকৰ যিটো সন্ধ্যা শাখা এই সন্ধ্যা শাখাটোত ইতিমধ্যে কেইবাজনো বেংকৰ বিষয়া কৰ্মচাৰী শৰীৰত কোভিড পজিটিভ ধৰা বুলি তথ্য পোৱা গৈছে আৰু সেই তথ্য ইতিমধ্যে बैंक करपक्ष लिखित आकार जानसे जो आम सम्भव है निजाव दर्शक देखने जत्न करम बैंक करपक्ष तरफों बैंक बाहर इतिम्य एन बनार लगे बनार लगे दिया बनार इतिम्य ब्रांच मेनेजार भारतीय स्टेट बैंक फेन्सी बजार शाखार एनेदर बनार एन लगे दिया और यह बनार इतिम्य उल्लेख कर बैंक विषय कर्मचारी इतिम्य कईबाजन विषय कर्मचारी शरीर कोड पजिटिव धरा पड़े सै बैंक अनिर्दिष्ट काल इतिम्य बंध रखी से ব্যক্তিসকলক আহিবৰ কাৰণে যি সমূহ গ্ৰাহক আছে গ্ৰাহকসকল আহিবৰ কাৰণে বাধা প্ৰদান কৰা হৈছে আৰু এই মুহূৰ্তত আমি যদি সম্ভৱ হয় দেখুৱাম গেটত গেটখনত আচলতে তলা লগাই দিয়া হৈছে আমি দেখুৱাইছো নিজলাপা দৰ্শকক যিটো শাখা আছে শাখাৰ সন্মুখৰ ভাগৰ যিখন গেট এই গেটখনত তলা আঁৰি দিয়া হৈছে সমান্তৰালভাৱে বেংক কৰ্তৃপক্ষই এখন জাননীও লগাই দিয়া হৈছে গুৱাহাটী মহানগৰীত আমি আমাৰ হাতত পোৱা তথ্য অনুসৰি যি ফাঁচি বজাৰ অঞ্চলৰ যিহেতুকে এইটো ফাঁচি বজাৰ এৰিয়াৰ আচলতে ৰেল গেট 3 নম্বৰ ৰেল গেটৰ সমীপৰ যিটো ব্ৰাঞ্চ এই ব্ৰাঞ্চত ফাঁচি বজাৰৰ যিসমূহ ব্যৱসায়ী আছে এই ব্যৱসায়ীসকলৰ আচলতে ইয়াত লেনদেন চলে ব্যৱসায়ীসকলৰ ইতিমধ্যে আশংকা কৰা হৈছে যে এই যিসমূহ ব্যৱসায়ী আচলতে লেনদেন কৰিছিল হয়তো তেওঁলোকৰ শৰীৰৰ পৰা কোভিড পজিটিভ বিয়পিছে নেকি তেনেকুৱা ধৰণৰ আশংকা কৰা হৈছে আৰু এটা কথা আমি জানিব পাৰিছোঁ যে যি ভাৰতীয় ষ্টেট বেংকৰ শাখাৰ যি পি আৰ তেওঁ আমাক ইতিমধ্যে জনাইছে যে যিহেতুকে ব্যক্তিগতভাৱে গুৱাহাটী মহানগৰীৰ যি ফাঁচি বজাৰৰ সমীপৰ লগতে আৰু ফাঁচি বজাৰৰ এইটো যিটো ব্ৰাঞ্চ এই ব্ৰাঞ্চৰ লগতে ইয়াৰ সমীপৰ আৰু যিকেইটা ব্ৰাঞ্চ আছিলে এই ব্ৰাঞ্চৰ বিষয়া কৰ্মচাৰীসকলে ব্যক্তিগতভাৱে আচলতে তেওঁলোকে স্বাব দিছিলে বা তেওঁলোকৰ স্বাস্থ্য পৰীক্ষা কৰিছিলে আৰু স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে ইতিমধ্যে যিটো ফাঁচি বজাৰৰ সন্ধ্যা শাখা আছে এই সন্ধ্যা শাখাটোত ইতিমধ্যে কেইবাজনো বেংক বিষয়া কৰ্মচাৰী শৰীৰ কোভিড পজিটিভ ধৰা পৰিছে নিশ্চিতভাৱে এই মুহূৰ্তত যি ভাৰতীয় ষ্টেট বেংকৰ বাবে এক ডাঙৰ প্ৰত্যাহ্বান বুলি ক'ব লাগিব আৰু আমি আমাৰ হাতত পোৱা তথ্য অনুসৰি যিকেইজন ইতিমধ্যে ব্যক্তিৰ শৰীৰত কোভিড পজিটিভ ধৰা পৰিছে তেওঁলোকক চিকিৎসালয়লৈকে নিয়া হৈছে যদিও আৰু বাকী যিসমূহ আন আন কৰ্মচাৰীসকল আছে তেওঁলোকক এই মুহূৰ্তত হোম কোৱাৰেণ্টাইন কৰিবৰ কাৰণে নিৰ্দেশ দিয়া বুলি জানিব পাৰিছোঁ। হাফিজুৰ ৰহমান, আপোনাক ধন্যবাদ জনাইছোঁ।